আমাৰ যে লগৰ যে টুনটুন মোৰতো তাইক যে দেখিলেই হাঁহি উঠে, ইমান কলি মলি আৰু তাইক যে ভূতনি নিচিনা লাগে। মোৰতো তাইক দেখিলেই হাঁহি উঠে। জুৰি তই যে ঠিকেই কৈছ। মোৰ জানো তাইক যে দেখিলে যে ইমান হাঁহি উঠে নহয়, এনেকুৱা ভূতনি দক্ষিণী নিচিনা লাগে। আৰু তাই যে ইমান লেতেৰা পেতেৰা, মোৰতো তাইক দেখিলেই সহ্য নহয়। চিম্পি তই যে ঠিকেই কৈছ। জুৰি চিম্পি তোমালোকে ইয়াতে আছা? জুলিবা আমি ইয়াতে আছিলোঁ। তোমালোকে এটা কথা গম পোৱা নাই? আমাৰ যে কাইলৈ কলেজৰ সৌন্দৰ্য প্ৰতিযোগিতা আছে, মই ভাগ ল'ম কাৰণে মই নামটো এইমাত্ৰ লিখাই থৈ আহিলোঁ। তোমালোকে ভাগ ল'বানে নাই জুৰি চিম্পি? জুলিবা আমি ভাগ ল'ম, আমি একো কেলৈ ভাগ নল'ম। পিছে তুমি কাইলৈ কি ড্ৰেছ পিন্ধিবা? মই মানে মোৰ নতুন গাউন এটা আছে, সেই গাউনটোকে পিন্ধিম বুলি ভাবিছোঁ। আৰু তোমালোকে কি পিন্ধিবা? হয় নেকি? মই মানে কি পিন্ধো এতিয়ালৈকে ডিচাইডেই কৰিব পৰা নাই। আজি মানে শ্বপিং যাব লাগিব, মানে নিউ পিন্ধিম ন, সেইকাৰণে শ্বপিং যাম, তাৰপৰা দামী গাউন চাউন কিনিব লাগিব, চেণ্ডেল মেকআপ কিনিব লাগিব আৰু। মোৰ মানে সেইকেই, আজি ময়ো শ্বপিং যাব লাগিব, সেইবোৰ কিনিব লাগিব, গাউন চাউন। হয় নেকি? ইহঁতৰ ফুটনিটোৱে নাযায় মানে। কিবা কৈছা নেকি জুলিবা? নাই একো কোৱা নাই। আগতে গম পাওঁ বুজিলি। তোৰ লগত আমি নাম লিখিবলৈ যাম, এনেও নাযাওঁ, তই অকলে গৈ থাক যা। পিছে সৌন্দৰ্য প্ৰতিযোগিতাত ভাগ ল'বি নেকি? মোক শুনি হাঁহিয়ে উঠিছে। তই কলি মলি ছোৱালী এজনী, তই সৌন্দৰ্য প্ৰতিযোগিতাত ভাগ ল'বি? তই জাননে নাজানো সৌন্দৰ্য প্ৰতিযোগিতা মানে কি? তোৰ সেই কলি মলি বান্দৰী ছোৱালীজনীয়ে নলয়, বগা ছোৱালী ধুনীয়া ছোৱালীয়ে সৌন্দৰ্য প্ৰতিযোগিতাত ভাগ লয়। তই কলি মলি ভূতনিজনী নিচিনা লাগে। তই ভাগ ল'বি? তই নালাগে বুজিছ ভাগ ল'বলৈ, নহ'লে কাইলৈ আকৌ তই লাজ পাবি। মই তোৰ ভালৰ কাৰণে কৈছোঁ। তই যে নহয়, তোৰ কলি মলি কেনেকুৱা লাগে, তই ভাগ ল'ব নালাগে। মই তোৰ ভালৰ কাৰণে কৈছোঁ। মোৰ শুনিয়ে হাঁহি উঠিছে। জুৰি তই যে ঠিকেই কৈছ, মোৰো জানো শুনি যে এনেকুৱা হাঁহি উঠে। তই যে ভাগ ল'ব নালাগে। এনেই তই এইবাৰ নিজৰ চেহেৰাটো আইনাত চাই পাইছনে? তই যে কলি মলি ভূতনি জখিনী দিছা লগা ছোৱালী, তই যে নালাগে ভাগ ল'বলৈ। পিছে কলিয়ে সঁচাই কৈছে দেই, জুৰিয়েতো নিচা কলিয়ে নলয় বুজিছ, বগা মানুহে লয়, বগা ধুনীয়া ছোৱালী লয়। তই যে কলি মলি নালাগে বুজিছ তই ভাগ ল'বলৈ। মোৰ শুনিয়ে হাঁহি উঠিছে। কলা ছোৱালী যে ভাগ ল'ব নোৱাৰিব সেইটো নহয়, অকল যে বগা ছোৱালীয়ে ভাগ ল'ব পাৰিব সেইটোও নহয়, বগা ছোৱালীও ভাগ ল'ব পাৰিব, কলা ছোৱালীও ভাগ ল'ব পাৰিব। তুমি ইহঁতৰ কথা শুনিছা? ইহঁত তেনেকুৱা, ইহঁত মস্ত অহংকাৰী। জুলিবা আমি অহংকাৰী? আমিতো সঁচা কথাটো কমেই ন। তাই কলি মলি বান্দৰী যেনেকে, আৰু তাই কাইলৈ কেনেকুৱা লাগিব বাৰু? কটা তাই কলি মলি বান্দৰী যেনেকে, আমিতো কমেই ন। চুপ থাকা তোমালোকে তাই সদায় ক'লা, মই দেখোঁ নহয়, সদায় দেখোঁ। আৰু আজিও এনেকৈ ক'লে, সৌন্দৰ্য প্ৰতিযোগিতা মানে এইটো নহয়, বগা ছোৱালীও ভাগ ল'ব পাৰিব, কলা ছোৱালীও ভাগ ল'ব পাৰিব। তোমালোকে মানে এনেকুৱা কিয় কৰা বাৰু কোৱাচোন? তাই কলা হ'ব পাৰে, কিন্তু তোমালোকৰ নিচিনা অহংকাৰী নহয়। আমি ইয়াৰ পৰা যাওঁ। দেখিলাতো এতিয়া নহওঁতে লাজ পালে যে, সেইকাৰণে গুচি গ'ল। তুমি কাইলৈ ভাগ ল'বই লাগিব সৌন্দৰ্য প্ৰতিযোগিতাত। নহ'ব টুনটুন, মই কৈছোঁ যে তুমি ভাগ ল'বই লাগিব। তুমি ভাগ নোলোৱাকৈ নাথাকিবা টুনটুন। ব'লা এতিয়া নামটো লিখাই আহিবা। এতিয়াহে ব'লা নামটো লিখাই থৈ আহোঁগৈ। চিম্পি কচোন মোক কেনেকুৱা লাগিছে বাৰু? আৰে জুৰি তোকতো ক'বই নালাগে, বহুত ধুনীয়া লাগিছে। মোক কেনেকুৱা লাগিছে কচোন?
আৰে অভিয়াছলি ধুনীয়া লাগিব ন, কাৰণ মোৰ এই গাউনটো একদম দামী গাউন হয়। তোকো বাৰু ভালে লাগিছে দে। আজি মইতো পুৰা হেপ্পী। আজি ময়ে উইনাৰ হ'ম যে, সেইকাৰণে। কাৰণ যোৱা বছৰ ময়ে উইনাৰ হৈছিলোঁ। আৰে চিম্পি, তই কেনেকৈ গম পালি তই উইনাৰ হবি যে? নহয়, আজি ময়ে উইনাৰ হ'ম। চাবি, মোৰ কথাটোৱেই হ'ব। কাৰণ তই যোৱা বছৰহে উইনাৰ হৈছিলি, এইবছৰ নহ'বওতো পাৰ। মই উইনাৰ হ'ম, মই এনেও জানো মই উইনাৰ হ'ম আজি। চামচোন আজি কোন উইনাৰ হয়। হয় মহাৰাণী, আমি আহিলো। তই চকুকেইটাই দেখা নাই নেকি? তোকতো মোৰ দেখিবই মন নাযায়। আৰুতো আজি দেখিতো হাঁহিয়ে উঠিছে। তই কি পিন্ধিবি কলি? এনেই কলা, তাতে তুন তই একেটো ড্ৰেছ পিন্ধিছ। অ মাই গড, তোক যে কেনেকুৱা লাগিছে ন, ভুতুনি জখিনীজনী নিচিনাহে লাগিছে। জুৰি ধৰে ঠিকে কৈছ। ঐ তুন তই এইটো ড্ৰেছ কিয় পিন্ধিলি? এনেই কলা মানে এইটো ড্ৰেছততো তোক আৰু বান্ধৰী জখিনী ভুতুনি জয়ী নিচিনাই লাগিছে। আৰু তইতো আজি লাষ্ট হবি, সেইকাৰণে কালি তোক জুৰিয়ে ভালৰ কাৰণে কৈছিল তই প্ৰতিযোগিতাটো দিব নালাগে। কেনেকুৱা যে লাগিছে নহয়। কমেই ন, তই একদম কলি মলি ভুতুনিজনী। ৰবা তুন, তুমি কলৈকো যাব নোৱাৰা। আৰু জুৰি চিম্পি, তোমালোকে ইমান অহংকাৰী নে? মানে মই ভাবাই নাছিলো তোমালোকে ইমান অহংকাৰী নে। তোমালোকে তাইক কালিও কলাইছা আৰু আজি এনেকে কলাইছা কলি বুলি তোমালোকে ইনচাল্ট কৰিছা তাইক। তোমালোক বহুত অহংকাৰী ছোৱালী। শুনা যেনিবা, তাইক কলি কাৰণে মই তাইক হাঁহিছোঁ, আৰু তাইতো কলিয়ে ন, আৰু সেইটো ৰেজতো তাইকতো বহুত কলিয়ে মানে ভুতুনিজনী নিচিনাহে লাগিছে। আৰু তুমি আমাক অহংকাৰী বুলি ক'বলৈ ক'ত সাহস পালা? মই তোমালোকক অহংকাৰী বুলি ক'বলৈ ক'ত সাহস পালোঁ ন? তোমালোকৰ এই ব্যৱহাৰতে মই সাহস পালোঁ, বুজিলা? চিম্পি, এইবোৰৰ কথা কৈ একো লাভ নাই। ব'ল আমি ইয়াৰ পৰা গুচি যাওঁ, এইবোৰ লগত লাগি থাকে নেকি? নোৱাৰা তুন, তুমি কলৈকো যাব নোৱাৰা। তুমি ভাগ ল'বই লাগিব। হেল্ল', ৱেলকাম মাই বিউটিফুল গাৰ্লছ। সকলোৱেতো গম পাইছেই নিশ্চয় আজি কি হয়, তথাপিও মই কৈ দিছোঁ, আজি সৌন্দৰ্য প্ৰতিযোগিতা। আমাৰ 2 দিন প্ৰতিযোগিতা হ'ব। কাইলৈ আমাৰ প্ৰতিযোগিতাটো হ'ল গানৰ প্ৰতিযোগিতা, আৰু আজি 2টা ৰাউণ্ড হ'ব। ফাৰ্ষ্ট ৰাউণ্ডটো ৰাম্পিং, আৰু ছেকেণ্ড ৰাউণ্ডটোতো জানাই। আৰু এতিয়া মই বেছি হেৰি কৰি নাথাকোঁ, মোৰ ফালৰ পৰা মাই বিউটিফুল গাৰ্লছলৈ অল দ্য বেষ্ট থাকিল। তেতিয়াহ'লে এতিয়া এজনকৈ ষ্টেজলৈ আহি ধুনীয়াকৈ ৰাম্পিং কৰিবা, তেতিয়াহে উইনাৰ হ'বলৈ পাৰিবা। তেতিয়াহ'লে তোমালোকে এতিয়া এজনকৈ আহা আৰু ধুনীয়াকৈ ৰাম্পিং কৰি যোৱা। আজিতো মই উইনাৰ হ'ম, চিম্পিক কেতিয়াও মই উইনাৰ হ'বলৈ নিদিওঁ। ৰিংকে একেবাৰে হাতত ফ্লাৱাৰহে লৈ লৈছে। তাই যে ঠিকে কৈছে, তাই হাঁহিছা। এনেও তাই উইনাৰ হ'ব নোৱাৰে, ময়ে হ'ম আজি। প্ৰতিযোগিতাৰ ফলাফল ঘোষণা কৰিবলৈ লৈছোঁ। আজি আমাৰ সৌন্দৰ্য প্ৰতিযোগিতাৰ ছেকেণ্ড ৰানাৰ্ছ আপ হৈছে মিছ জুলি। জুলি, তুমি ষ্টেজলৈ আহা। আৰু আজি আমাৰ সৌন্দৰ্য প্ৰতিযোগিতাৰ ফাৰ্ষ্ট ৰানাৰ্ছ আপ হৈছে মিছ ৰিংকি। ৰিংকি, তুমি ষ্টেজলৈ আহা।
প্ৰতিযোগিতাৰ উইনাৰ হৈছে মিছ টুনটুন। টুনটুন, তুমি এতিয়া ষ্টেজলৈ আহা। ৱাও টুনটুন, তুমি আজি সৌন্দৰ্য প্ৰতিযোগিতাৰ উইনাৰ হৈ গলা। মোৰ ফালৰ পৰা মই শুনিছো তোমাৰ মনটো আজি কেনেকুৱা লাগিছে? এতিয়া আমাৰ ষ্টেজলে তোমালোক দুগৰাকী মডেল আহা, ৰিংকি আৰু জুৰি। তোমালোকক কেইকপিমান ফটো উঠোৱা হ'ব। তোমালোকে এতিয়া এইটো পৰ্যায়তে ৰখা, তোমালোকৰ এতিয়া ফটো তোলা হ'ব। এতিয়া তোমালোকক ফটো তোলা হৈ গ'ল। মাই ডিয়াৰ বিউটিফুল গাৰ্লছ, এতিয়া তোমালোকৰ কাইলৈ গানৰ কম্পিটিশ্যন আছে। তেতিয়াহ'লে মই তোমালোকক কাইলৈ লগ পাম। কেনেকৈ টুনটুন উইনাৰ হ'ব পাৰিলে? মোৰ আজি বহুত খং উঠিছে। চিম্পি, তয়ো নহ'লি উইনাৰ আৰু ময়ো হ'ব নাপালোঁ। কেনেকৈ টুনটুন উইনাৰ হ'ল? মোৰ আজি তাইৰ ওপৰত বহুত খং উঠিছে। ঠিকেই কৈছ জুৰি, মোৰো বহুত খং উঠিছে। কেনেকৈ টুনটুন উইনাৰ হ'ব পাৰিলে? মইতো এতিয়া তাইক দেখিলেও মাতিবলৈও নাই। মোৰ মানে আজি বহুত খং উঠিলে। কাইলৈ গানৰ কম্পিটিশ্যনত কাইলৈ ময়ে উইনাৰ হ'ম। মই টুনটুনক কেতিয়াও উইনাৰ হ'ব নিদিওঁ, ময়ে হ'ম কাইলৈ। জুৰি, তোক মই উইনাৰ হ'ব দিম। কেতিয়াও তই নাভাবিবি কাইলৈ যে তই উইনাৰ হ'ব পাৰিবি। কাইলৈ ময়ে উইনাৰ হ'ম। কেতিয়াও তই উইনাৰ হ'ব মই নিদিওঁ আৰু মই টুনটুনকো উইনাৰ হ'ব নিদিওঁ। মই কাইলৈ উইনাৰ হ'ম। চিম্পি, কিবা কৈছা নেকি? নাই চাচোন কেনেকৈ টুনটুন উইনাৰ হ'ল। মোৰ সেইটোকে মই কৈ আছোঁ। মোৰ বহুত খং উঠিছে। ব'ল আমি ইয়াৰ পৰা এতিয়া যাওঁ। ব'ল চিম্পি, মোৰো আজি বহুত খং উঠিছে। হেল্ল', ৱেলকাম টু মাই বিউটিফুল গাৰ্লছ। আজি প্ৰতিযোগিতাটো ভালেই লাগিব ন? তুমি ঠিকেই কৈছা। আজি প্ৰতিযোগিতাটো গানৰ নহয়, আজি বহুত ভাল লাগিব। শংকৰ আৰু জিমি, তোমালোকে ঠিকেই কৈছা। ভাল লাগিব আজি। আৰু আজি আমাৰ জাজ হৈছে জিমি মেম, শংকৰ ছাৰ আৰু উদয়ন ছাৰ। মাই বিউটিফুল গাৰ্লছ, তেতিয়াহ'লে মোৰ ফালৰ পৰা তোমালোকক অল দ্য বেষ্ট থাকিল। তোমালোক এতিয়া এজন এজনকৈ আহি ধুনীয়াকৈ গান গাই যাবা। তেতিয়াহ'লে মই বেছি দেৰি নকৰোঁ, তোমালোক ধুনীয়াকৈ এজন এজনকৈ আহি ধুনীয়াকৈ গান গাই যাবা। মই প্ৰথমে ষ্টেজলৈ মাতিবলৈ লৈছোঁ জুলি। ৱাও, ফাৰ্ষ্টতে মোৰ নামটোৱে ল'লে, কাৰণ ময়ে উইনাৰ হ'ম যে। তাইও উইনাৰ হ'ব। নামটো ফাৰ্ষ্টত ল'লে বুলি তাইও উইনাৰ হ'ব। ময়ে হ'ম। জুৰি, ময়ে হ'ম। তোক মই কেতিয়াও হ'ব নিদিওঁ উইনাৰ। আৰু টুনটুন, তোকো মই কেতিয়াও হ'ব নিদিওঁ। আৰু বাকীকেইজনীতো এনেই, সিহঁততো নহয় উইনাৰ, মই জানো। জুৰি বাও, তোৰ নামটোৱে ফাৰ্ষ্টত ল'লে। যা সোনকালে যা। নমস্কাৰ, মোৰ নাম জুৰি বৰা। মোৰ হবি হৈছে ছিংগিং আৰু মডেলিং। এতিয়া মই এটা গান গাম। শুনকচোন, মই ছোৱালীজনীক একেবাৰেই ভাল পোৱা নাই। কথাকেইটা কেনেকুৱা লাগিছে মই ভাল পোৱা নাই। আপোনালোকে বা কেনেকুৱা পাইছে? জিমি, তুমি ঠিকেই কৈছা। ৰ'বাচোন বাৰু গানটো চাই লওঁ। হয় উদয়ন ছাৰ, ময়ো তাকে ভাবিছোঁ গানটো বোলো চাই লওঁ। এনেই ময়ো কথা ভাল পোৱা নাই বাৰু। एक पल की भी अब तो दूरी ना मुझको देना एक तू ही। কি হ'ব এতিয়া? সেইখন কি আছিলে বাৰু? হেতে পাহৰি গ'ল নহয়। এৰাম কি হ'ব এতিয়া? কি হ'ল জুৰি? গোৱা আকৌ বাকীখিনি। ছাৰ গাইছোঁ। এক পল কি ভি ক'তো পাহৰি থাকিলোঁ দেখোন মই। জুৰি, পাহৰি গ'লা ন? হ'ব দিয়া। এইবাৰ ষ্টেজত আহিব টুনটুন। নমস্কাৰ, মোৰ নামটো টুনটুন বৰুৱা। মোৰ হবি হৈছে ছিংগিং আৰু মডেলিং। মই আজি এটা গান গাম, ভুল হ'লে ক্ষমা কৰি দিব। এই ছোৱালীজনীৰ মাতটো বৰ শুৱলা, মোৰ বৰ ভাল লাগিছে। চাই লওঁ বাৰু এতিয়া গানটো কেনেকুৱা বা গায়। হয় তুমি ঠিকেই কৈছা জিমি।
চিম্পী তোমাৰ গানটো বহুত ভাল হৈছে মোৰ শুনি বহুত ভাল লাগিলে আৰু তুমি সদায় আগুৱাই যোৱা মোৰ ফালৰ পৰা সেয়াই আশীৰ্বাদ তোমাক চিম্পী সঁচাকে তোমাৰ গানটো বহুত ভাল লাগিলে মোৰো খুবেই ভাল লাগিছে তুমি সদায় আগুৱাই যোৱা সঁচা চিম্পী মোৰতো বেছিয়ে ভাল লাগিলে তোমাৰ ইমান ধুনীয়া শুৱলা কণ্ঠ মোৰ বহুত বেছি ভাল লাগিলে তোমাক মই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ এইবাৰ ষ্টেজত আহিব চিম্পী হেল্ল' ছাৰ হেল্ল' মেম হেল্ল' চিম্পী নমস্কাৰ মোৰ নামটো চিম্পী শইকীয়া মোৰ হবি হৈছে ডান্সিং এণ্ড ছিংগিং আৰু মডেলিং তাকেই ভাল পাওঁ তুমি মোৰ সকলোবোৰ এতিয়া আশা তোমাকে লৈ কৰি দিয়া পোৰ তুমি তোমাৰে ৰাখিলো তোমাক গোপনে মই নজনাকৈ তোমাকেই ভাল পাওঁ তুমি মোৰ সকলোবোৰ এতিয়া আশা তোমাকে লৈ কৰি দিয়া পোৰ থেংক ইউ ভাল লাগিল গানটো চিম্পী তুমি সদায় আগুৱাই যোৱা এইবাৰ ষ্টেজলৈ আহিব জুলি নমস্কাৰ মোৰ নাম জুলি দত্ত মোৰ হবি হৈছে ছিংগিং এণ্ড মডেলিং মই এতিয়া এটা গান গাম ভুল হ'লে ক্ষমা কৰিব নদীয়ে মাথো মই কালৈ কোনৰয় বাধা দি ৰাখিব কোনে বাধা দি ৰাখিব কোনে নদীয়ে মাথো মই কালৈ কোনৰয় বাধা দি ৰাখিব কোনে বাধা দি ৰাখিব কোনে ৱাও জুলি মোৰ মন পচন্দৰ গানটোৱে গালা তোমাৰ মই উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ বহুত ভাল হৈছে গানটো সঁচাকে বহুত ভাল লাগিলে গানটো তুমি সদায় আগুৱাই যোৱা তোমাৰ ময়ো উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ ভাল লাগিল দেই গানটো থেংক ইউ ছাৰ থেংক ইউ মেম সঁচাই ভাল লাগিলে আজি প্ৰতিযোগিতাটোৰ আজি আমাৰ ছেকেণ্ড ৰানাৰ্ছ আপ হৈছে মিছ চিম্পী মই ছেকেণ্ড ৰানাৰ্ছ আপ কেনেকৈ হ'লো উইনাৰ এতিয়া কোন হ'ব আৰু এইবাৰ আমাৰ ফাৰ্ষ্ট ৰানাৰ্ছ আপ হৈছে মিছ জুলি মই ফাৰ্ষ্ট ৰানাৰ্ছ আপ হৈ গ'লো জুলি বা ফাৰ্ষ্ট ৰানাৰ্ছ আপ হৈ গ'ল এতিয়া উইনাৰ কোন হ'ব আৰু আজি আমাৰ গানৰ প্ৰতিযোগিতাৰ উইনাৰ হৈছে মিছ টুনটুন টুনটুন তুমি ষ্টেজলৈ আহা টুনটুন তুমি আজি গানৰ প্ৰতিযোগিতাত তুমি আজি নাম ৰাখিলা তুমি উইনাৰ হৈ গ'লা আৰু তুমি কালিও সৌন্দৰ্য প্ৰতিযোগিতাৰ নাম ৰাখিছা তুমি কালিও উইনাৰ হৈ গ'লা বা টুনটুন তোমাৰ এতিয়া কেনেকুৱা লাগিছে মনটো এতিয়া তোমালোক অকণ ৰ'বা তোমালোকক ফটো তোলা হ'ব টুনটুন কেনেকৈ উইনাৰ হ'ব পাৰিলে আৰু চিম্পী ছেকেণ্ড ৰানাৰ্ছ আপ হ'ল কিন্তু মই উইনাৰ হ'ম বুলি ভাবি থাকোঁতে মই উইনাৰেই হ'ব নাপালোঁ মই কেনেকৈ গানটো পাহৰিলোঁ বাৰু জুৰি তই কিয় কান্দি আছ ইয়াত মোৰ জানো আজি যে বহুত বেছি খং উঠি আছে টুনটুন কেনেকৈ উইনাৰ হ'ব পাৰিলে মই ভাবি আছিলোঁ মই উইনাৰ হ'ম আৰু তই এনেও তই গানটো বাৰু পাহৰিয়ে থাকিলি মই ভাবি আছিলোঁ মই উইনাৰ হ'ম আজি মোৰ বেছি খং উঠিছে তই ইয়াত কিয় এনেকৈ কান্দি আছ তোৰো খং উঠিছে চাগে ন
যে খং উঠিছে বুলি ক'বলৈহে আহিছ মোৰ তোৰ ওপৰতহে বেছি খং উঠিছে তই কেনেকৈ ছেকেণ্ড ৰাউণ্ড চাব পাৰিলি আৰু মই কামটো পাহৰি গ'লোঁ আৰু মোৰতো টুনটুনৰ ওপৰততো বেছিয়ে খং উঠিছে তাই কেনেকৈ উইনাৰ হ'ব পাৰিলে তই ইয়াৰ পৰা যাচোন তই ইয়াৰ পৰা মোৰ চকুৰ আগৰ পৰা তই আঁতৰ মোৰ বাৰু এনেও টুনটুনৰ ওপৰত খং উঠিছে কিন্তু মই যে ছেকেণ্ড ৰাউণ্ড চাবলৈ সেইটো বৰ বেছি ভাল লাগিছে তই যে উইনাৰ যে নহ'লি আৰু যে তই গানটো পাহৰ বুলি মই ভগৱানক খাটি আছিলোঁ আৰু মোৰ মানে ভগৱানে মোৰ কথাটো পূৰা কৰিলে আৰে তই মোক কিয় এনেকৈ খং কৰিছ মোৰ জানো মোৰো আজি টুনটুনৰ ওপৰত বহুত খং উঠিছে মই ভাবিছিলোঁ তই বাৰু এনেও গানটো পাহৰিলে মই ভাবিছিলোঁ মই উইনাৰ হ'ম আজি মোৰো জানো বহুত খং উঠিছে তই মোক কিয় খং কৰি আছ ব'ল এতিয়া আমি ইয়াৰ পৰা যাওঁ আৰু তাহাঁত উইনাৰ হ'লে কি কৰিবি এতিয়া মইতো টুনটুনকটো কেতিয়াও নামাতোঁ তোৰ ওপৰত বাৰু মোৰ এনেও খং উঠি আছে এতিয়া উপায়টো নাই কি কৰিবি তাই উইনাৰ হ'ল এইটো চিটিং কৰিছে মেমহঁতে এইটো চিটিং কৰিছে আমি উইনাৰ হ'ব মানে মইতো পাহৰিলোৱে ন সেইটো মই পাহৰিলোঁ কিন্তু তই উইনাৰ বা ফাৰ্ষ্ট ৰাউণ্ড হ'ব লাগিছিল মেমহঁতে এইটো চিটিং কৰিলে টুনটুন সেই কলি মলি ভুতুনিজনীক দি দিলে মইতো তাইক কেতিয়াও দেখিলেও মাতিবলৈ নাই ব'ল এতিয়া যাওঁগৈ জানা জুলিপা মই তোমাৰ কাৰণে কালি সৌন্দৰ্য প্ৰতিযোগিতাত উইনাৰ হ'ব পাৰিলোঁ আৰু আজি গানৰ প্ৰতিযোগিতাতো উইনাৰ হ'ব পাৰিলোঁ যদি মই চিম্পি আৰু জয়ী কথা শুনা হয় মই ইমানখিনি আগুৱাই যাব নোৱাৰিলোঁ কালি সৌন্দৰ্য প্ৰতিযোগিতাত মই উইনাৰ হোৱাৰ কাৰণে ইমান ধুনীয়া মই গাউনটো পিন্ধিব পাৰিলোঁ চব তোমাৰ কাৰণে জুলিপা আৰু আজি মই গানৰ প্ৰতিযোগিতাত ইমান ধুনীয়া প্ৰাইজটো পালোঁ তোমাৰ কাৰণে জুলিপা থেংক ইউ ছ' মাছ জুলিপা আৰে তুমি মোক কিয় থেংক ইউ দিছা মই সেইখিনি তোমাক কৈছিলোঁহে তোমাক কৰিবলৈ সেইকাৰণে তুমি কৰিলা কিন্তু এয়া তোমাৰ চব তোমাৰ টেলেণ্ট হয় তুমি মানে উইনাৰ হ'ব পাৰিছা মোৰ বহুত বেছি ভাল লাগিছে এতিয়া চাবা তোমাক জুৰি চিম্পিয়ে একদম নামাতিবই সঁচা জুলিপা এতিয়া মোক জুৰি চিম্পিয়ে নামাতিবই চাগে বাদ দিয়া থোৱা সিহঁতে নামাতিলেও একো নহয় আমিবোৰ আছোঁ নহয় এতিয়া ব'লা আমি ঘৰলৈ যাওঁ